হয়তো এবাৰৰ নিৰ্বাচনৰ সবাতকৈ চৰ্চিত অনুষ্ঠান ৰণহিঙা, এইবাৰৰ নিৰ্বাচনৰ সবাতকৈ ঘটনাবহুল অনুষ্ঠান ৰণহিঙা। কোকৰাঝাৰত সংঘটিত হল দুৰ্ভাগ্যজনক ঘটনা, এইটো এটা অসুখ নহয়, অনুচিত কাৰ্য, অনুচিত কাৰ্য। শান্ত হবলৈ অনুৰোধ জনালো, সকলোকে অনুৰোধ জনাইছো শান্ত হবলৈ। আপোনালোকৰ নিজৰ এলেকা আৰু আপোনালোকৰ খুব ইভিএমত দেখুৱাব। পৰাগমণি আদিত্যৰ সৈতে ৰণহিঙা আজি সন্ধিয়া 7:50।